পোহৰৰ উৎসৱ দীপাৱলীলৈ মাজত মাত্ৰ কেইটামান দিন বাকী আছে আৰু এইখিনি সময়তে দেখিবলৈ পোৱা গৈছে বজাৰত বিভিন্ন ফটকাকে ধৰি ৰং বিৰংগী যিসমূহ চাকিকে ধৰি বিভিন্ন দেৱালীকেন্দ্ৰিক সামগ্ৰী দেখিবলৈ পোৱা গৈছে বজাৰত আৰু তাৰ সমান্তৰালভাৱে মাটি চাকিৰ চাহিদা যেনেধৰণে দিনক দিনে বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে ঠিক একেধৰণে থলুৱাভাৱে প্ৰস্তুত কৰা কেণ্ডেলৰ চাহিদাও কিন্তু দিনক দিনে বৃদ্ধি হোৱা দেখিবলৈ পাইছোঁ মই দুড্নৈ নিকটৱৰ্তী অসম মেঘালয় সীমান্তৰ দামৰাত উপস্থিত আছোঁ আৰু বন ধন যোজনাৰ অধীনৰ টাইচাম বুলি কেন্দ্ৰ এটা আছে তাতে কেইবাগৰাকী যুৱতী মহিলা লগ হৈ কেণ্ডেল নিৰ্মাণ কৰিছে আৰু দেৱালীত দীপাৱলীত পোহৰৰ উৎসৱ দীপাৱলীত এই কেন্দেলসমূহ ব্যৱহাৰ কৰিবৰ কাৰণে গ্ৰাহকৰ হেতাৰ পৰা দেখিবলৈ পোৱা গৈছে আৰু যথেষ্ট চাহিদা বৃদ্ধি হোৱা আমি দেখা পাইছোঁ আৰু মোৰ সহযোগী যদি প্ৰথমতে মই দেখুৱাব বিচাৰোঁ এনেকুৱা ধৰণৰ কেণ্ডেলসমূহ আপোনালোকে প্ৰত্যক্ষ কৰিব যি হওক যি কেণ্ডেল আচলতে ঘৰতে প্ৰস্তুত কৰা হৈছে আৰু যিহেতু চাহিদা এই কেণ্ডেলৰ যি চাহিদা সেয়া বৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছে কিয়নো বজাৰত উপলব্ধ যি চীনা সামগ্ৰী চীনা সামগ্ৰী আচলতে বজাৰ দখল কৰিবলৈ দখল কৰি দখল কৰি আছে আৰু সেইখিনি মুহূৰ্ততে আচলতে থলুৱাভাৱে এনেধৰণে নিৰ্মাণ কৰা কেণ্ডেলৰ চাহিদাও কিন্তু যথেষ্ট পৰিমাণে বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে আৰু এনেধৰণে বিভিন্ন কেণ্ডেল আপোনালোকে দেখিবলৈ পাইছে বিভিন্ন চেপত এই কেণ্ডেলসমূহ আছে বিভিন্ন আকৃতিত এই কেন্দেলসমূহ আছে আৰু দেখিবলৈ পাইছে আচলতে কম দামৰ পৰা অৰ্থাৎ পোন্ধৰ টকাৰ পৰা আৰম্ভ কৰি প্ৰায় চাৰে তিনিশ টকালৈকে ইয়াতে কেন্দেলসমূহ উপলব্ধ হৈছে এইখিনি কিছু নগণ্য সংখ্যকে আপোনালোকক মই দেখুৱাবৰ কাৰণে সক্ষম হৈছোঁ আৰু যথেষ্ট যথেষ্ট কেণ্ডেল তেখেতসকলে নিৰ্মাণ কৰিছে আৰু গোৱালপাৰা জিলাখনৰ বিভিন্ন ঠাইত এই কেন্দেলসমূহ তেখেতসকলে দি আছে আৰু এতিয়া যিহেতু পোহৰৰ উৎসৱ দীপাৱলীলৈ মাজত মাত্ৰ দুটামান দিনহে বাকী আছে আৰু এইখিনি মুহূৰ্তত এখেতসকলে কেণ্ডেল নিৰ্মাণ কৰি যোগান ধৰিছে দোকানে দোকানে যিসকল লোকে বিচাৰিছে তেওঁলোকক এই কেন্দেলসমূহ যোগান ধৰিছে গতিকে মই তেখেতসকলৰ পৰা পোনে পোনে মই জানিব বিচাৰিম কি ক'ব কওকচোন এইটো আচলতে নিৰ্মাণ কি কেনেকৈ কৰা হয় কেনেকৈ নমস্কাৰ মোৰ নাম শ্ৰী ৰেণু দেউৰী আমাৰ এইটো দামৰা বন্ধন বিকাশ কেন্দ্ৰৰ ফালৰ পৰা আমি এইখিনি বস্তু সামগ্ৰীখিনি আমি প্ৰথমতে আমি ট্ৰেইনিং লৈছিলোঁ বন্ধন বিকাশ কেন্দ্ৰৰ পৰা ট্ৰেইনিং লৈ আমি এতিয়া নিজে শিকি কেনে আমি এতিয়া নিজে বস্তুখিনি তৈয়াৰ কৰিব পাৰিছোঁ মানে তৈয়াৰ কৰি আমি মাৰ্কেট ওলাব পাৰিছোঁ এতিয়া বৰ্তমান এতিয়া মানে ইয়াৰ ব সামগ্ৰীখিনি কেঁচা মাল আমি গুৱাহাটীৰ পৰা লৈ আহোঁ লৈ আহি মানে ইয়াত কালাৰ বিভিন্ন অলপ প্ৰডাক্ট মিক্স কৰি আমি কেণ্ডেলখিনি তৈয়াৰ কৰিছোঁ তাৰ উপৰিও আমাৰ কেণ্ডেলৰ মানে চাইজ আছে আৰু মানে এইটো মানে চিলিণ্ডাৰ কেণ্ডেল বুলি কয় আৰু আৰু এইবোৰ মানে স্কুৱাৰ বুলি কয় আৰু এনেকুৱা তাৰপিছত আৰু মানে এইটো চাকি বুলিও কয় আৰু আৰু ফ্লটিং বুলিও বুলি কয় এইটো মানে এইটো আপোনালোকে তিনিটাত মানে পঞ্চাছ টকাত পাই যাব আৰু যদি আপোনালোকক ছিংগেলটো লাগে ছিংগেলটো আমি হয়তো দহ টকা নহয়বা পোন্ধৰ টকাত দি দিব পাৰোঁ আৰু এনেকুৱা দীঘল চাইজটো আছে এইটোও চিলিণ্ডাৰ বুলি কয় এইটো হ'ল মানে আপুনি তিনিশমানত পাই যাব আৰু যদি আপোনালোকে এইটো দোকানত কিনিব যায় তাতকৈ আৰু বেছি ল'বও পাৰে কিন্তু আমি হলচেল ৰেটত অলপ কমকৈ দি আছো আৰু মানে অঁ মানে অৰ্ডাৰটো পাইছোঁৱেই আমি অলৰেডি এতিয়া মই জাষ্ট আমাৰ আছিলে আগৰে প্ৰডাক্ট এতিয়া বৰ্তমান প্ৰডাক্টখিনি শেষ হৈছে মানে কালি আকৌ আমি নিজে তৈয়াৰ কৰি মানে এইখিনি ওলাইছোঁ মানে ৱৰ্ডাৰটো আধা আছে আৰু কোনোবাক যদি আৰু ৱৰ্ডাৰ লাগে তেতিয়া নিশ্চয় কণ্টেক্ট কৰিব কণ্টেক্ট নম্বৰটো মই দি দিম আপোনালোকক আপোনালোকে লাগিলে কণ্টেক্ট কৰিব পাৰে আৰু এনেকুৱা যিখন বজাৰ আপোনালোকে যিখন বজাৰখন কেনেকুৱা যথেষ্ট ভাল বজাৰখনতো বৰ্তমান এতিয়া ভালে চলি আছে মানে এতিয়া আমি প্ৰথম ওলাইছোতো মানে আমাৰ দুটনৈ অঞ্চলৰ দামৰাৰ দামৰাৰ জিপিৰ মানে আমি প্ৰথম ওলাইছোঁ আৰু কেণ্ডেলৰ এতিয়া বৰ্তমান চেলটো ভালেই লাগিছে চেল হৈয়ো আছে ৱৰ্ডাৰ পায়ো আছোঁ মানে এনেকুৱা আৰু আপোনাক আৰু এনেধৰণে তেখেতে জানিবলৈ দিলে যে আচলতে কি ধৰণে পণ্ডিয়েলসমূহ প্ৰস্তুত কৰা হয় আৰু এই দামৰাৰ পৰাই এই কেন্দেলসমূহ গোৱালপাৰা জিলাখনৰ বিভিন্ন ঠাইলৈ যায় আৰু যিহেতু দীপাৱলী আহিছে গতিকে গ্ৰাহকসকলে কেণ্ডেল বিচাৰিছে এতিয়া আৰু এই কেণ্ডেলসমূহ তেখেতসকলে যোগান ধৰি আছে আৰু প্ৰতিদিনে এই কেণ্ডেলসমূহ নিৰ্মাণ কৰি আছে তেখেতসকলে আৰু বিভিন্ন আকাৰৰ কেণ্ডেল বিভিন্ন দামৰ কেন্দেল ইয়াতে বিক্ৰী হৈছে আৰু দহৰ পৰা পোন্ধৰ টকাৰ পৰা যিবিলাক কেণ্ডেল এই আৰম্ভ হয় আৰু প্ৰায় তিনিশ চাৰে তিনিশ টকাকৈ লৈকে এই কেণ্ডেলসমূহ আছে আৰু এনেকুৱা ধৰণৰ বিভিন্ন আকাৰৰ যিবোৰ কেণ্ডেল আচলতে বিভিন্ন সময়ত যদিও বা দীপাৱলী আহিছে কিন্তু বাৰ্থডে জন্মদিনতো এনেকুৱা এনেকুৱা ধৰণৰ কেণ্ডেলসমূহ ব্যৱহাৰ কৰা হয় গতিকে দীপাৱলীৰ প্ৰাকখনত এখন ভাল বজাৰ লাভ কৰিছে এই যুৱতী মহিলাসকলে আৰু এনেধৰণে দিনে নিশে এতিয়া কেণ্ডেল প্ৰস্তুত কৰাত ব্যস্ত হৈ আছে এইসকল যুৱতী মহিলাই